Hello my dear friends, Best Examguide YouTube channel এটি নতুন ভিডিওলৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছো। আজিৰ বিষয়বস্তু ইন্ডিয়ান পলিটি। ভাৰতীয় ৰাজনীতি সম্পৰ্কে অতি দৰকাৰী 50টা প্ৰশ্ন আজিৰ ভিডিঅ'ত সাঙুৰি লোৱা হৈছে। সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে নিশ্চয়কৈ উপকৃত হ'ব। অসম চৰকাৰৰ দ্বাৰা আয়োজিত যিকোনো কম্পিটিটিভ এক্সামৰ বাবে ই অতি গুৰুত্বপূৰ্ণ ভিডিঅ' হয়। আহকচোন বাৰু আজিৰ বিষয়বস্তু বিতংকৈ জানি লওঁ। আজিৰ প্ৰথম প্ৰশ্ন দি আছে The Constituent Assembly set up a drafting committee on 29th of August 1947 under the chairmanship of 1947 চনৰ 29 আগষ্ট তাৰিখে সংবিধান সভাই কাৰ সভাপতিত্বত খচৰা সমিতি গঠন কৰি দিছিল। আমাক বিকল্প হিচাপে দি আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, ডক্টৰ সচিদানন্দ সিনহা, ডক্টৰ বি.আৰ. আম্বেদকাৰ, চৰ্দাৰ বল্লভভাই পেটেল। ইয়াৰ শুদ্ধ উত্তৰটি হ'ব ডক্টৰ বি.আৰ. আম্বেদকাৰ। ডক্টৰ বি.আৰ. আম্বেদকাৰৰ নেতৃত্বত সভাপতিত্বত খচৰা সমিতি গঠন কৰা হৈছিল। এই প্ৰশ্নটি অন্য ধৰণে দিব পাৰে হু ৱাজ দ্য চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি, তেতিয়া উত্তৰটি আমাৰ কি হ'ব ডক্টৰ বি.আৰ. আম্বেদকাৰ। The number of the members included in the Constitution drafting committee was ভাৰতৰ সংবিধানৰ খচৰা সমিতিত মুঠ কিমানজন সদস্য আছিল। ইতিমধ্যে গম পালোঁ চেয়াৰমেন কোন আছিল ডক্টৰ বি.আৰ. আম্বেদকাৰ। এতিয়া ক'ব লাগে যে সেই খচৰা সমিতি যিটো আছিল ড্ৰাফটিং কমিটি তাত কিমানজন সদস্য আছিল। ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব মুঠ 7জন সদস্য আছিল। সেই সদস্যসকল কোন কোন আছিল এবাৰ জানি লওঁ। ডক্টৰ বি.আৰ. আম্বেদকাৰ ইতিমধ্যে গম পালোঁ তেখেত চেয়াৰমেন আছিল। এই প্ৰশ্ন বহুত বেছি দৰকাৰী প্ৰশ্ন হয়। কে.এম. মুন্সি, ছাৰ সৈয়দ মহম্মদ ছাদুল্লাহ তেখেত অসমৰ ব্যক্তি আছিল। আপোনাক কেতিয়াবা দিব পাৰে যে ভাৰতৰ সংবিধানৰ খচৰা সমিতিত থকা অসমৰ একমাত্ৰ সদস্য কোন আছিল, ছাৰ সৈয়দ মহম্মদ ছাদুল্লাহ। অন্য এগৰাকী সদস্য আছিল আলাদি কৃষ্ণস্বামী আয়াৰ, গোপালাস্বামী আয়েংগাৰ, বি.এল. মিত্তাৰ, ডি.পি. খৈতান। এই 7জন সদস্যৰে ড্ৰাফটিং কমিটি বা খচৰা সমিতি গঠন হৈছিল। পৰৱৰ্তী প্ৰশ্ন, হাউ মেনি হাই কোৰ্টছ আৰ দেয়াৰ ইন ইণ্ডিয়া। ভাৰতত বৰ্তমান কিমানখন উচ্চ ন্যায়ালয় আছে। বিকল্প আমাক যিখিনি দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব 25খন 25। ভাৰতত বৰ্তমান 25খন উচ্চ ন্যায়ালয় আছে। আটাইতকৈ এতিয়া প্ৰশ্ন দিয়ে যে ইয়াৰে আটাইতকৈ পুৰণি হাইকোৰ্ট কোনটো আছে, কলকাতা হাইকোৰ্ট, আৰু ইয়াক স্থাপন কৰা হৈছিল 2 জুলাই 1862 চনত। অন্য এটি প্ৰশ্ন আমাক প্ৰায় দিয়া দেখা যায় গুৱাহাটী উচ্চ ন্যায়ালয় বা গুৱাহাটী হাইকোৰ্ট কেতিয়া স্থাপন হৈছিল 1948। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য আপাৰ হাউচ অফ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট ন'ন এজ। ভাৰতৰ সংসদৰ উচ্চ সদনক কি নামেৰে জনা যায়। আপাৰ হাউচ লয়াৰ হাউচ আমি প্ৰায়ে শুনিব পাওঁ। বিকল্প চাওক ইয়াত কি কি দিয়া আছে, লোকসভা, ৰাজ্যসভা, বিধানসভা, বিধান পৰিষদ। আৰু ইয়াৰ আপাৰ হাউচ বুলি ক'লে আচলতে কি বুজায়, ৰাজ্যসভাক বুজায়, আৰু লয়াৰ হাউচ বুলি ক'লে লোকসভাক বুজায়। এই বিষয়ে আৰু কিছু কথা আমি বিতংকৈ জানিলোঁ। আহকচোন চাওক, ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট বুলি ক'লে আচলতে আমি দেখা পাওঁ যে এই ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ 3টা অংগ থাকে। এটাক কোৱা হয় লোকসভা, এটাক ৰাজ্যসভা, এটাক হৈছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ। আমি এই বিষয়ে অলপ জানি লওঁ। ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট এটা পাৰ্ট হৈছে ৰাজ্যসভা, ইয়াৰ অন্য এটা নাম হৈছে কাউন্সিল অফ ষ্টেটছ, ইয়াক আপাৰ হাউচ বুলিও কোৱা হয়, আপাৰ হাউচ অফ ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট। ইয়াৰ সৰ্বমুঠ সদস্য সংখ্যা 250, তাৰে 238জন নিৰ্বাচিত সদস্য সংখ্যা আৰু 12জন হৈছে মনোনীত সদস্য, আৰু মনোনীত সদস্যসকলক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে মনোনীত কৰিব পাৰে। অন্য এটা ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট অন্য এটা অংগ হৈছে লোকসভা, যাক হাউচ অফ পিপুল বুলি জনা যায়, আৰু ইয়াৰ অন্য এটা নাম হৈছে লয়াৰ হাউচ অফ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট। ইয়াৰ সৰ্বমুঠ সদস্য সংখ্যা 545, তাৰে নিৰ্বাচিত সদস্য সংখ্যা আছে 543। পূৰ্বতে ভাৰতৰ ৰাষ্ট্ৰপতি 2জন সদস্য এংলো ইণ্ডিয়ান কমিটিৰ পৰা মনোনীত কৰিব পাৰিছিল, কিন্তু সেইটো বৰ্তমান বন্ধ হৈ আছে। ভাৰতীয় সংসদৰ অন্য এটা পাৰ্ট হৈছে ৰাষ্ট্ৰপতি। ৰাষ্ট্ৰপতি কেনেকৈ গুৰুত্বপূৰ্ণ পাৰ্ট হয়, যেনেকৈ ইয়াত চাওক ডেছক্ৰিপশ্যন দি আছে, অল বিলছ পাছড বাই দ্য পাৰ্লিয়ামেণ্ট মাষ্ট গেট প্ৰেচিডেণ্ট এছেণ্ট টু বিকাম এন এক্ট। লোকসভা ৰাজ্যসভাই যিবিলাক বিল পাছ কৰে, বিধেয়ক গৃহীত হয়, সেইবিলাক ৰাষ্ট্ৰপতিৰ চহী হ'লেহে আইন হয়। গতিকে ৰাষ্ট্ৰপতি এটা ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ ইম্পৰ্টেণ্ট পাৰ্ট হয়। নেক্সট কুৱেশ্যন, হু ইজ দ্য চেয়াৰমেন অফ দ্য ৰাজ্যসভা। ৰাজ্যসভাৰ সভাপতি কোন হয়। ইয়াত দিয়া যিখিনি বিকল্প আছে তাৰ শুদ্ধ বিকল্প হ'ব ভাৰতৰ উপৰাষ্ট্ৰপতি, ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। হি ইজ দ্য চেয়াৰমেন অফ দ্য ৰাজ্যসভা। নেক্সট, হু ইজ দ্য ফাৰ্ষ্ট ফিমেল গভৰ্ণৰ অফ এন ইণ্ডিয়ান ষ্টেট। ভাৰতৰ যিকোনো ৰাজ্যৰ প্ৰথমগৰাকী মহিলা ৰাজ্যপালৰ নাম কি। ইয়াত যিখিনি বিকল্প দিয়া আছে আমাক সেই বিকল্পসমূহৰ শুদ্ধ বিকল্প হ'ব সৰোজিনী নাইডু। আৰু যদি কোৱা হয় যে ভাৰতৰ
যিকোনো ৰাজ্যৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন তেতিয়া হ'ব সুচেতা কৃপালিনী আৰু তেখেতে উত্তৰ প্ৰদেশৰ গভৰ্ণৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল 1947 চনৰ 15 আগষ্টৰ পৰা 1949 চনৰ 2 মাৰ্চ এই সময়খিনিলৈকে তেখেতে ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল হু এপইণ্টছ দ্য চিফ মিনিষ্টাৰ অফ এন ষ্টেট কোনো ৰাজ্যৰ মুখ্যমন্ত্ৰী কোনে নিয়োগ কৰে ইয়াৰ শুদ্ধ বিকল্প হ'ব ৰাজ্যৰ ৰাজ্যপাল গভৰ্ণৰ অফ দ্য ষ্টেট অপশ্যন ডি আমাৰ কাৰণে শুদ্ধ উত্তৰ হ'ব Question number 8. Who considered the right to constitutional remedies as the heart and soul of the Indian Constitution? কোনজন ব্যক্তিয়ে সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰক ভাৰতৰ সংবিধানৰ আত্মা বুলি কৈছে ভাৰতৰ সংবিধানত এটা মৌলিক অধিকাৰ আছে ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ ইয়াক সংবিধানৰ আত্মা বুলি কোনে আখ্যা দিছিল ইয়াত দিয়া বিকল্পসমূহৰ শুদ্ধ বিকল্প হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ তেখেতক অন্যটা নামেৰে জনা যায় ফাদাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি ক'লে ডক্টৰ বি আৰ আম্বেদকাৰক বুজায় আৰু এই ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ ভাৰতীয় সংবিধানৰ 32 নং অনুচ্ছেদত আছে আৰ্টিকল 32 ত ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজৰ বিষয়ে উল্লেখ আছে Question number 9. Who appoints the chairman of the UPSC Union Public Service Commission? কেন্দ্ৰীয় লোকসেৱা আয়োগৰ অধ্যক্ষক কোনে নিয়োগ কৰে ইয়াৰ শুদ্ধ উত্তৰটি হ'ব ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ভাৰতৰ যিমান গুৰুত্বপূৰ্ণ এপইণ্টমেণ্ট আছে সকলোবিলাক ৰাষ্ট্ৰপতিয়ে কৰে যেনেদৰে ৰাজ্যপাল উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ অন্যান্য বিচাৰপতিসকল যিখিনি ফৰেইন এম্বেচেডাৰ্ছ আছে তেওঁলোকক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিয়োগ কৰে ইলেকশ্যন কমিশ্যনাৰ The chairman and members of the UPSC hold office for a term of 5 years or until they attain the age of 65 years. The idea of the Constitution of India was first of all given by ভাৰতৰ সংবিধানৰ ধাৰণাটো পুনতে কোনে আগবঢ়াইছিল ইয়াত বিকল্প যিখিনি দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব এম.এন. ৰয় এইগৰাকী ব্যক্তিয়ে ভাৰতৰ যে সংবিধানৰ প্ৰয়োজনীয়তা আছে এই ধাৰণাটো পোনপ্ৰথমে আগবঢ়াইছিল Question number 11. The Chief Justice and other judges of the High Court are appointed by উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু অন্যান্য ন্যায়াধীশক কোনে নিয়োগ কৰে ইয়াত যিখিনি বিকল্প দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব প্ৰেসিডেন্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতি তেওঁলোকক নিয়োগ কৰিব পাৰে Chief Justice and other judges of the High Court retires at the age of 62 years. উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বা অন্যান্য বিচাৰপতিসকল 62 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে অন্যহাতে উচ্চতম ন্যায়ালয়ৰ চিফ জাষ্টিছ এণ্ড আদাৰ জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট ৰিটায়াৰ্ছ এট দ্য এজ অফ 65 ইয়াৰ্ছ হাই কোৰ্ট হ'লে কিমান হ'ব 62 ইয়াৰ্ছ আৰু সুপ্ৰিম কোৰ্ট হ'লে 65 ইয়াৰ্ছ ই বহুত দৰকাৰী প্ৰশ্ন আপোনালোকে কাইণ্ডলি নোট ডাউন কৰি ল'ব ইয়াত চাওক যে মিনিমাম এজ ফৰ ভেৰিয়াছ গভৰ্ণমেণ্ট পজিশ্যনছ বিভিন্ন পদত বাবে ভাৰতত কিমান বয়সৰ প্ৰয়োজন হয় ভাৰতৰ ৰাষ্ট্ৰপতি পদত কোনোবাই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ তেওঁৰ বয়স ন্যূনতম 35 বছৰ হ'ব লাগে উপৰাষ্ট্ৰপতিটো 35 বছৰ হ'ব লাগে ৰাজ্যসভাৰ সদস্য হ'বলৈ তেওঁৰ বয়স 30 বছৰ হ'ব লাগে অতি কমেও লোকসভাৰ সদস্য হ'বলৈ 25 বছৰ মেম্বাৰ অফ লেজিসলেটিভ কাউন্সিল বিধান পৰিষদৰ সদস্য হ'বলৈ 30 বছৰ মেম্বাৰ অফ লেজিসলেটিভ এছেম্বলি যেটা বিধানসভা বুলি কওঁ এমএলএ হোৱাৰ কাৰণে কিমান বয়স লাগিব 25 ইয়াৰ্ছ ৰাজ্যপাল হ'বলৈ তেখেতে কিমান বয়স লাগিব এজন ব্যক্তিৰ অতি কমেও 35 বছৰ বয়স হ'ব লাগিব আৰু পঞ্চায়তৰ সদস্য হ'বলৈ কাৰণে গাঁও পঞ্চায়ত আমি যদি কওঁ সেই সদস্য হ'বৰ কাৰণে 21 বছৰ বয়স হ'ব লাগে গতিকে আপুনি কাইণ্ডলি তথ্যখিনি আপুনি নোট ডাউন কৰিব বহুত দৰকাৰী হয় ইয়াৰ পৰা প্ৰায় প্ৰশ্ন দিয়া দেখা যায় Question number 13. The residual powers of legislation under Indian Constitution rest with ভাৰতীয় সংবিধানৰ অৱশিষ্ট ক্ষমতা কাৰ হাতত থাকে বিকল্প আমাক যিখিনি দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া ভাৰতৰ সংসদৰ হাতত অৱশিষ্ট ক্ষমতা বা ৰেচিডিউৰি পাৱাৰখিনি থাকে আইন প্ৰণয়নৰ কাৰণে আমি নিশ্চয় সকলোৱে জানো যে ভাৰতৰ সংবিধানৰ যিখিনি ক্ষমতা আছে তাক তিনিটা ভাগত ভাগ কৰিলে হয় এটা কোৱা হয় কেন্দ্ৰীয় সূচী এটা কোৱা হয় ৰাজ্যিক সূচী এটা কোৱা হয় সমৱৰ্তী সূচী কেন্দ্ৰীয় সূচী বা ইউনিয়ন লিষ্ট যাক কোৱা হয় ইউনিয়ন লিষ্ট যিখিনি বিষয়বস্তু আছে তাত কেৱল কেন্দ্ৰ চৰকাৰে আইন প্ৰণয়ন কৰিব পাৰে য'ত ষ্টেট লিষ্ট তাত ৰাজ্য চৰকাৰ আইন প্ৰণয়ন কৰিব পাৰে এটা হৈছে কনকাৰেণ্ট লিষ্ট মানে সমৱৰ্তী সূচী আৰু সেই বিষয়ত কেন্দ্ৰ বা ৰাজ্য উভয় আইন প্ৰণয়ন কৰিব পাৰে এই তিনিটা বিষয়ৰ উপৰিও কিছু ক্ষমতা আছে যিবিলাকত কোনে কাৰ হাতত আইন প্ৰণয়নৰ ক্ষমতা থাকে ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট অপশ্যন ডি আমাৰ কাৰণে ইয়াতো শুদ্ধ উত্তৰ হ'ব
Question number 14. Who appoints the governor of a state in India? কোনো রাজ্যের রাজ্যপালক কোনে নিয়োগ করে ইতিমধ্যে আলোচনা করা হয়েছে এয়া হয়েছে ভারতের রাষ্ট্রপতিয়ে রাজ্যপালসমূহক নিয়োগ করে মীরা সাহিব ফাতিমা বিবি হ্যাজ দ্য ডিস্টিংশন অফ বিং ফার্স্ট লেডি মীরা সাহিব ফাতিমা বিবি প্রথম মহিলা আর এই প্রশ্নটি 2022 চনৰ আসাম ডিরেক্ট রিক্রুটমেন্ট এক্সামত দিয়া আছিল চাও মীরা সাহিব ফাতিমা বিবি প্রথম মহিলা কি হয় পাকিস্তানের প্রধানমন্ত্রী জিলা ন্যায়ালয়ের বিচারপতি কোনো রাজ্যের মুখ্যমন্ত্রী উচ্চতম ন্যায়ালয়ের ন্যায়াধীশ আর শুদ্ধ উত্তৰটি হৈছে অপশন ডি যেটো আছে উচ্চতম ন্যায়ালয়ের ন্যায়াধীশ উচ্চতম ন্যায়ালয়ের ন্যায়াধীশ হওয়া প্রথম মহিলা হৈছে মীরা সাহিব ফাতিমা বিবি আর তেখেতে 2023 চনৰ 23 নৱেম্বৰ তাৰিখে ইহলীলা সম্বৰণ কৰে 16 number question the cabinet mission came to India in 1946 under the leadership of কাৰ নেতৃত্বত 1946 চনত ক্যাবিনেট মিশন ভাৰতলৈ আহিছিল ইয়াত আমাক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্পটি হ'ব লৰ্ড পেথিক লৰেন্স অপশন এ শুদ্ধ উত্তৰ এই ক্যাবিনেট মিশন প্ল্যান কিয় আহিছিল এই কেজন সদস্য আছিল লৰ্ড পেথিক লৰেন্স স্যাৰ ষ্টেফৰ্ড ক্ৰিপছ আৰু এ.বি. ক্ৰিপছ এ.বি. আলেকজেণ্ডাৰ এটা ক্ৰিপছ নহয় এটা আলেকজেণ্ডাৰ হ'ব লাগিছিল এই তিনিজন সদস্যৰে ক্যাবিনেট মিশন ভাৰতলৈ আহিছিল কিহৰ কাৰণে ট্ৰান্সফাৰ অফ পাৱাৰ ফ্ৰম দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট টু ইণ্ডিয়ান লিডাৰশ্বিপ ইংৰাজ চৰকাৰৰ পৰা ভাৰতীয় সকলৰ হাতত ক্ষমতা হস্তান্তৰ কৰিব লাগে এই বিষয়ে আলোচনাৰ বাবে ক্যাবিনেট মিশন 1946 চনত ভাৰতলৈ আহিছিল সদস্যসকল কোন কোন আছিল লৰ্ড পেথিক লৰেন্স স্যাৰ ষ্টেফৰ্ড ক্ৰিপছ আৰু এ.বি. আলেকজেণ্ডাৰ The directive principles of state policy has been adopted from the constitution of which country? ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিৰ ধাৰণাটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে ইয়াত বিকল্প দি আছে USA আয়াৰল্যান্ড কানাডা জাৰ্মানী আৰু শুদ্ধ উত্তৰটি হ'ব আয়াৰল্যান্ড আয়াৰল্যান্ডৰ সংবিধানৰ পৰা ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি বা ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতি এই যিটো ভাৰতীয় সংবিধান আছে এই ধাৰণাটো আয়াৰল্যান্ডৰ সংবিধানৰ পৰা লোৱা হৈছে আৰু এই ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি এই কথাখিনি ভাৰতীয় সংবিধানৰ আৰ্টিকল 36 পৰা 51 ত উল্লেখ কৰা আছে আৰু এইখিনি পাৰ্ট 4 ত উল্লেখ কৰা আছে ফান্ডামেন্টাল ডিউটিজ আর মেনশন ইন হুইচ পার্ট অফ দ্য ইন্ডিয়ান কনস্টিটিউশন ভারতীয় সংবিধানের কোন খণ্ডত মৌলিক কর্তব্যৰ বিষয়ে উল্লেখ আছে ফান্ডামেন্টাল ডিউটিজ আর মেনশনড ইন হুইচ অফ দ্য ফলোইং পার্ট অফ দ্য ইন্ডিয়ান কনস্টিটিউশন মৌলিক কর্তব্যৰ বিষয়ে ভারতীয় সংবিধানের কোন খণ্ডত উল্লেখ আছে বিকল্প দি আছে পার্ট 3A পার্ট 4A পার্ট 3 পার্ট 2A শুদ্ধ উত্তৰ হ'ব পার্ট 4A পার্ট 4A ফান্ডামেন্টাল ডিউটিজ মৌলিক কর্তব্যৰ বিষয়ে উল্লেখ আছে আৰু এইখিনি আৰ্টিকল 51A ত উল্লেখ আছে ইয়াত কি আছে 4A আৰু ভাৰতৰ সংবিধান বৰ্তমান কিমানটা মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে 11টা হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনস্টিটিউশন ডিলছ উইথ ফান্ডামেন্টাল ৰাইটস ভাৰতীয় সংবিধানৰ কোন কেইটা অনুচ্ছেদ মৌলিক অধিকাৰৰ লগত জড়িত আমাৰ ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব যে মৌলিক অধিকাৰৰ লগত ফান্ডামেন্টাল ৰাইটছৰ লগত অপশন এ যেটো দি আছে আৰ্টিকল 12 টু 35 এইখিনি জড়িত হৈ আছে এই বিষয়ে আৰু অলপ জানিলো ভাৰতীয় সংবিধানত বৰ্তমান 6 প্ৰকাৰৰ মৌলিক অধিকাৰ বিষয় উল্লেখ আছে পূৰ্বতে 7 প্ৰকাৰ আছিল ৰাইট টু প্ৰপাৰ্টি বৰ্তমান মৌলিক অধিকাৰ নহয় বৰ্তমান যি 6টা মৌলিক অধিকাৰ আছে সেইসমূহ কি হয় ৰাইট টু ইকুৱেলিটি সমতাৰ অধিকাৰ আৰ্টিকল নম্বৰ 14 টু 18 ত উল্লেখ আছে ৰাইট টু ফ্ৰীডম স্বাধীনতাৰ অধিকাৰ 19 পৰা 22 এইখিনি আৰ্টিকলত আছে ৰাইট এগেইনষ্ট এক্সপ্লইটেশন শোষণৰ বিৰুদ্ধে অধিকাৰ 23 আৰু 24 নং আৰ্টিকলত দিয়া আছে ৰাইট টু ফ্ৰীডম অফ ৰিলিজন ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ 25 পৰা 28 ত দিয়া আছে কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটস 29 পৰা 30 দিয়া আছে আৰু ৰাইট টু কনষ্টিটিউশ্যন ৰিমেডিজ আৰ্টিকল 32 ইতিমধ্যে এই বিষয়ে এটা প্ৰশ্ন আলোচনা হৈছে গতি বৰ্তমান সুধিব পাৰে যে কেই প্ৰকাৰৰ মৌলিক অধিকাৰ আছে বৰ্তমান আমাৰ 6 প্ৰকাৰৰ মৌলিক অধিকাৰ বিষয়ে ভাৰতীয় সংবিধান উল্লেখ আছে যদি প্ৰশ্ন সোধে যে মূল সংবিধানত কিমান প্ৰকাৰৰ মৌলিক অধিকাৰ বিষয়ে উল্লেখ আছিল তেতিয়া উত্তৰ হ'ব 7 প্ৰকাৰৰ মৌলিক অধিকাৰৰ উল্লেখ আছে Question number 20 which constitutional amendment act discontinued the Anglo-Indian reserved seats in the parliament and state legislature কিমানতন সংবিধান সংশোধনৰ জৰিয়তে সংসদ আৰু বিধানসভাসমূহত ভাৰতীয় লোকৰ বাবে সংৰক্ষিত আসন বাতিল কৰা হৈছে এটা প্ৰশ্নত আপোনাক কোৱা হৈছিল যে ভাৰতীয়
সংসদৰ লোকসভাত দুজন সদস্য ৰাষ্ট্ৰপতিয়ে মনোনীত কৰিব পাৰিছে সেইটো বন্ধ কৰা হৈছে এবাৰ উল্লেখ কৰিছোঁ সেইটো কিমান নম্বৰ সংশোধনৰ জৰিয়তে আৰু শুদ্ধ উত্তৰটো হৈছে 104 নম্বৰ সংশোধনৰ জৰিয়তে এই ইং ভাৰতীয় বা এংলো ইণ্ডিয়ান লোকৰ যিটো ৰিজাৰ্ভ সিট আছিল সেইটো বন্ধ কৰি দিয়া হৈছে আৰু এই আইন পাছ কৰা হৈছে গৃহীত কৰা হৈছে 2019 চনত The impeachment of the president is carried out by which one of the following? আমি জানো যে ভাৰতৰ ৰাষ্ট্ৰপতি কেৱল মাত্ৰ মহা অভিযোগ বা ইম্পিচমেন্টৰ জৰিয়তে তেওঁ পদৰ পৰা আঁতৰাব পাৰে এতিয়া এই মহা অভিযোগ কোনে উত্থাপন কৰিব পাৰে পাৰ্লিয়ামেন্ট অফ ইণ্ডিয়া ডিফেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া ফৰেন মিনিষ্টাৰ অফ ইণ্ডিয়া প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পাৰ্লিয়ামেন্ট অফ ইণ্ডিয়া এই মহা অভিযোগ বা ইম্পিচমেন্টটো কোনে ৰেইজ কৰিব পাৰে কেৱল মাত্ৰ পাৰ্লিয়ামেন্ট অফ ইণ্ডিয়াহে ৰেইজ কৰিব পাৰে আৰু এই বিষয়ে ভাৰতীয় সংবিধানৰ 61 নম্বৰ যেটা আৰ্টিকল আছে কি ধৰণে কৰিব পাৰে সেই তাৰ প্ৰচিডিউৰখিনি উল্লেখ আছে আৰু ভাৰতত এতিয়ালৈকে এই ইম্পিচমেন্ট ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে এতিয়ালৈকে ব্যৱহৃত হোৱা নাই Which of the following amendment is also known as mini constitution of India ভাৰতীয় সংবিধানৰ কোনটো সংশোধনী ক্ষুদ্ৰ সংবিধান বুলি জনা যায় ইয়াত যিখিনি বিকল্প দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব 42তম সংশোধনী 42nd amendment কিয়নো এই সংবিধানতে বহু কিবা কিবি সলনি কৰা হৈছিল ভাৰতীয় সংবিধানৰ আৰু এই সংবিধান সংশোধনী হৈছিল 1976 Which constitutional amendment added fundamental duties to the Indian Constitution কোনটো সংবিধান সংশোধনীৰ জৰিয়তে মৌলিক কৰ্তব্যসমূহ ভাৰতীয় সংবিধানত সংযোজন কৰা হৈছিল ইয়াত দিয়া বিকল্পসমূহৰ শুদ্ধ বিকল্প হ'ব 42তম সংশোধনীৰ জৰিয়তে আমি ইতিমধ্যে গম পাইছোঁ চনটো 1976 1976ত ফাণ্ডামেণ্টেল ডিউটিসমূহ ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিল ভাৰতীয় সংবিধান বৰ্তমান কি আছে এট প্ৰেজেন্ট there are 11 fundamental duties for Indian citizen ভাৰতীয় নাগৰিকসকলৰ কাৰণে 11টা মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে The concept of planning and fundamental duties are borrowed from the constitution of which country পৰিকল্পনা আৰু মৌলিক কৰ্তব্যৰ ধাৰণাটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে জাৰ্মান ৰাছিয়া আমেৰিকা যুক্তৰাষ্ট্ৰ ফ্ৰান্স আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব ৰাছিয়াৰ সংবিধানৰ পৰা কি কৰা হৈছে প্লেনিং কমিশন আৰু ফাণ্ডামেণ্টেল ডিউটিজ এই দুটা ধাৰণাটো ৰাছিয়াৰ সংবিধানৰ পৰা লোৱা হৈছে ধাৰ কৰা হৈছে Question number 25 How many fundamental duties are mentioned in the Constitution of India at present time ইতিমধ্যে আলোচনা কৰা হৈছে ভাৰতীয় সংবিধানৰ বৰ্তমান কিমানটা মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে শুদ্ধ উত্তৰটি হ'ব বৰ্তমান সময়ত 11টা আছে 86তম সংশোধনী 86th amendment 2002 চনত আছিল ইয়াৰ জৰিয়তে 11 নম্বৰ যেটো মৌলিক কৰ্তব্য হেতু ইয়াত সংযোজন কৰা হৈছে তাত লিখা আছে টু প্ৰভাইড অপৰচুনিটিজ ফৰ এডুকেশ্যন টু চাইল্ড অৰ ৱাৰ্ড বিটুইন দ্য এজ অফ 6 to 14 ইয়াৰ্ছ 6 পৰা 14 বছৰৰ শিশুক যেটো শিক্ষা প্ৰদান কৰিব লাগে হেয়া হৈছে ভাৰতীয় সংবিধানৰ ভাৰতীয় নাগৰিকসকলৰ বাবে 11 নম্বৰ মৌলিক কৰ্তব্য Question number 26 How many languages are initially inducted in the 8th schedule of the Indian Constitution ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত প্ৰথমতে কিমানটা ভাষাৰ বিষয়ে উল্লেখ আছিল বিকল্প আছে 14 16 18 আৰু 20 আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব প্ৰথমতে কিমানটা আছিল 8th schedule মতে প্ৰথমতে 14টা ভাষাৰ বিষয়ে উল্লেখ আছিল এতিয়া বৰ্তমান সময়ত ভাৰতীয় সংবিধানৰ যিমানটা অষ্টম অনুসূচীত যিবিলাক ভাষাৰ উল্লেখ আছে সেই ভাষাসমূহ কি আছে আসামিজ বেঙ্গলী গুজৰাটী হিন্দী কন্নড়া কাশ্মীৰী কঙ্কণী মালায়ালাম মণিপুৰী মাৰাঠী নেপালী ওড়িয়া পাঞ্জাবী সংস্কৃত সিন্ধি তামিল তেলুগু উৰ্দু বড়ো সান্থালী মৈথিলী আৰু ডগৰী এইকেইটা ভাষা ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত উল্লেখ আছে Who among the given has the right to summon the parliament নিম্নলিখিত কোনে সংসদৰ অধিৱেশন আহ্বান কৰিব পাৰে ইয়াত দিয়া বিকল্পসমূহৰ শুদ্ধ বিকল্প হ'ব ভাৰতৰ ৰাষ্ট্ৰপতিয়ে সংবিধানৰ ভাৰতীয় সংসদৰ অধিৱেশন আহ্বান কৰিব পাৰে All judges of the Supreme Court are appointed by উচ্চতম ন্যায়ালয়ৰ সকলো বিচাৰপতিসকলক কোনে নিয়োগ কৰে ইয়াৰ শুদ্ধ বিকল্প হ'ব ভাৰতৰ ৰাষ্ট্ৰপতি অপচন বি আমাৰ কাৰণে শুদ্ধ উত্তৰ হ'ব Question number 29 What is the age of retirement of Chief Justice of the Supreme Court of India ইতিমধ্যে আমি আলোচনা কৰিছোৱে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ এটো উচ্চতম হ'ব লাগিছিল ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশজনে কিমান বছৰ বয়সত অৱগ্ৰহণ কৰে ইয়াৰ শুদ্ধ উত্তৰটি হ'ব 65 years আৰু উচ্চ ন্যায়ালয় হলে 62 years
EVM ইলেক্ট্ৰনিক ভোটিং মেচিন was first used in which year? কোন চনত পোনপ্ৰথমে EVM ব্যৱহাৰ কৰা হৈছিল? ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব 1982 1982 চনত পোনপ্ৰথমে EVM ইলেক্ট্ৰনিক ভোটিং মেচিন ব্যৱহাৰ কৰা হৈছিল EVM were first used in 1982 during the by-election North Parabur Assembly constituency in Kerala. Kerala এটা কি আছে Assembly constituency বিধানসভা সমষ্টি আছে North Parabur Assembly constituency তাতে 1982 চনৰ এটা উপনিৰ্বাচন হৈছিল তাতে এই EVM পোনপ্ৰথমে ব্যৱহাৰ কৰা হৈছিল Which of the given amendment in the Indian Constitution led to the beginning of the Panchayat in India? সংবিধানৰ কিমানতম সংশোধনীৰ জৰিয়তে ভাৰতত পঞ্চায়তী শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছে ইয়াত দিয়া বিকল্পসমূহৰ শুদ্ধ বিকল্প হ'ব 73rd amendment আৰু এই সংবিধান সংশোধন কেতিয়া হৈছিল 1992 By 42nd amendment the term dash added to the preamble in the Indian Constitution সংবিধানৰ 42তম সংশোধনীৰ জৰিয়তে নিম্নলিখিত কোনটো শব্দ সংবিধানৰ প্ৰস্তাৱনাত সংযোগ কৰা হৈছিল Sovereign, secular, republic and democratic শুদ্ধ অৰ্থটি হ'ব secular ধৰ্মনিৰপেক্ষ শব্দটো সংবিধানৰ 42তম সংশোধনীৰ জৰিয়তে সংযোগ কৰা হৈছিল পূৰ্বতে ধৰ্মনিৰপেক্ষ শব্দটো নাছিল ইয়াৰ লগতে আৰু কিছুমান শব্দ যেনে কোনবিলাক শব্দ সংযোগ কৰা হৈছিল এটা হৈছে ধৰ্মনিৰপেক্ষ secular, socialist and integrity এইকেইটা সংযোগ কৰা হৈছিল আৰু এইখিনি কেতিয়া কৰা হৈছিল 1976 Question number 33 The first session of the Constituent Assembly was held on ভাৰতীয় সংবিধান সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল ইয়াত দিয়া বিকল্পসমূহৰ শুদ্ধ বিকল্প হ'ব 9th of December 1946 1946 চনৰ 9 ডিসেম্বৰ তাৰিখে সংবিধান সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল প্ৰথম অধিৱেশনৰ সভাপতি আছিল ডক্টৰ সচিদানন্দ সিনহা আৰু সেই অধিৱেশনতে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ তেখেতক সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে বাছনি কৰা হৈছিল বা নিৰ্বাচিত কৰা হৈছিল The President of India enjoys emergency power of ভাৰতৰ ৰাষ্ট্ৰপতিৰ কিমান প্ৰকাৰৰ জৰুৰীকালীন ক্ষমতা আছে বিকল্প আমাক দি আছে 4 2 5 3 ইয়াৰ শুদ্ধ উত্তৰ হ'ব ভাৰতৰ ৰাষ্ট্ৰপতিৰ 3 প্ৰকাৰৰ জৰুৰী ক্ষমতা আছে হেবিলাক কি আছে আৰ্টিকল 352 মতে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰে নেশ্যনেল ইমাৰ্জেন্সি যদি অন্য কোনো ৰাষ্ট্ৰ আক্ৰমণ কৰে তেতিয়াও এই ধৰণৰ জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে আৰ্টিকল 356 মতে ষ্টেট ইমাৰ্জেন্সি যদি কোনো ৰাজ্য চৰকাৰ তেওঁলোকে শাসন চলাত ব্যৰ্থ হয় তেতিয়া ষ্টেট ইমাৰ্জেন্সি ঘোষণা কৰিব পাৰে আমি যাক সাধাৰণ ভাষাত কওঁ যে কোনো ৰাজ্যত যদি ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন হয় ইয়াক ষ্টেট ইমাৰ্জেন্সি আচলতে হয় আৰু আৰ্টিকল 360 মতে আছে ফাইনান্সিয়েল ইমাৰ্জেন্সি যদি অৰ্থনৈতিক কি হয় জৰুৰীকালীন অৱস্থা হয় তেতিয়া ৰাষ্ট্ৰপতিয়ে এই জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে কিন্তু ভাৰতত এতিয়ালৈকে ষ্টেট ইমাৰ্জেন্সি ঘোষণা হোৱা নাই Question number 35 Who appoints the Chief Election Commissioner of India ভাৰতৰ মুখ্য নিৰ্বাচনী আয়ুক্তক কোনে নিয়োগ কৰে ইয়াৰ শুদ্ধ বিকল্প হ'ব President of India ভাৰতৰ প্ৰথম গৰাকী চিফ ইলেকশ্যন কমিশনাৰ আছিল সুকুমাৰ সেন আৰু বৰ্তমানৰ যিজন চিফ ইলেকশ্যন কমিশনাৰ তেখেতৰ নাম হৈছে ৰাজীৱ কুমাৰ Question number 36 The Constitution of India was adopted by ভাৰতীয় সংবিধান কোনে গৃহীত কৰিছিল ইয়াত যিখিনি আমাক বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব সংবিধান সভা Which state assembly has the maximum number of members ভাৰতৰ কোনখন ৰাজ্যৰ বিধানসভাত সৰ্বাধিক সংখ্যক আসন আছে ইয়াত বিকল্প যে মধ্যপ্ৰদেশ ৰাজস্থান উত্তৰ প্ৰদেশ আৰু পশ্চিম বংগ আৰু শুদ্ধ উত্তৰটি হ'ব উত্তৰ প্ৰদেশ আমি নিশ্চয় সকলোৱে জানো ভাৰতত জনসংখ্যাৰ ফালৰ পৰা ভাৰতৰ বৃহত্তম ৰাজ্য হৈছে উত্তৰ প্ৰদেশ গতিকে উত্তৰ প্ৰদেশৰ যেটো বিধানসভা তাৰ আসনৰ সংখ্যা হৈছে 403 তাত লোকসভাৰ আসনৰ সংখ্যা হৈছে 80 আৰু অসমৰ যদি আমি কওঁ অসমৰ বিধানসভাৰ সদস্য সংখ্যা কিমান 126 Question number 38 The national anthem of India was adopted by the Constituent Assembly on ভাৰতীয় ৰাষ্ট্ৰীয় সংগীতক সংবিধান সভাই কেতিয়া গৃহীত কৰিছিল এই প্ৰশ্নটো বহুত দৰকাৰী হয় আৰু এই শুদ্ধ বিকল্প হ'ব 24th of January 1950 1950 চনৰ 24 জানুৱাৰী তাৰিখে সংবিধান সভাই ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতক গৃহীত কৰিছিল National anthem was first sung on 27th of December 1911
আৰু ভাৰতীয় যিটো ৰাষ্ট্ৰীয় সংগীত আছে 1911 চনৰ 27 ডিচেম্বৰ তাৰিখে ভাৰতীয় জাতীয় কংগ্ৰেছৰ যিটো কলিকাতা অধিৱেশন হৈছিল তাত পোনপ্ৰথমে গোৱা হৈছিল দ্য লিবাৰহান কমিশ্যন ইজ ৰিলেটেড টু লিবাৰহান আয়োগ কিহৰ লগত জড়িত ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব বাবৰি মছজিদ ডেমলিশ্যন বাবৰি মছজিদৰ যিটো ধ্বংস কৰা হৈছিল সেই কথাখিনি তদন্তৰ বাবে লিবাৰহান কমিশ্যন গঠন কৰা হৈছিল How does the Constitution of India describe India as? ভাৰতীয় সংবিধানত ভাৰতক কি হিচাপে বৰ্ণনা কৰা আছে বিকল্প দি আছে যিখিনি তাৰ শুদ্ধ বিকল্প হ'ব এ ইউনিয়ন অফ ষ্টেট ৰাজ্যসমূহৰ সংঘ হিচাপে ভাৰতক উল্লেখ কৰা আছে A money bill can be introduced in the Lok Sabha with the recommendation of the কাৰ অনুমোদন ক্ৰমে বিত্তীয় বিধেয়ক লোকসভাত উত্থাপন কৰা হয় ইয়াত বিকল্প দি আছে প্ৰেসিডেন্ট অফ ইন্ডিয়া কাৰ অনুমোদন প্ৰেসিডেন্ট অফ ইন্ডিয়া কিন্তু এটা কথা আছে যে এটা বিধেয়ক বিত্তীয় বিধেয়ক হয় নে নাই whether a bill is money bill or not সেই কথাখিনি কিন্তু কোনে সিদ্ধান্ত লয় স্পিকাৰ অফ দ্য লোকসভা কিন্তু কাৰ অনুমোদন ক্ৰমে লোকসভাত উত্থাপন হয় হেয়া হৈছে প্ৰেসিডেন্ট অফ ইন্ডিয়া Who was the first speaker of Lok Sabha of independent India স্বাধীন ভাৰতৰ প্ৰথম গৰাকী লোকসভাৰ অধ্যক্ষ কোন আছিল আমাক বিকল্প যিখিনি দি আছে তাৰ শুদ্ধ বিকল্প হ'ব জি.ভি. মাবলাংকাৰ গণেশ বসুদেৱ মাবলাংকাৰ তেখেতক অন্য এটা নামেৰেও জনা যায় হি ইজ দ্য ফাদাৰ অফ দ্য লোকসভা সেই নামেৰে কোৱা হয় তেখেতক দ্য টাৰ্ম অফ দ্য লোকসভা ইজ লোকসভাৰ সাধাৰণ কাৰ্যকাল কিমান বছৰ 4 5 6 3 আৰু শুদ্ধ উত্তৰটো হৈছে লোকসভাৰ সাধাৰণ কাৰ্যকাল 5 বছৰ ৰাজ্যসভাৰ সাধাৰণ কাৰ্যকাল কিমান বছৰ 6 বছৰ This is a temporary house it may be dissolved prior to this period যেহেতু লোকসভা 5 বছৰৰ পূৰ্বেও ভংগ হ'ব পাৰে সেইকাৰণে ইয়াক কোৱা হয় অস্থায়ী হাউস অস্থায়ী মানে টেম্পৰাৰী হাউস বুলি কোৱা হয় ৰাজ্যসভাৰ কি হয় ইয়াক পাৰ্মানেন্ট হাউস বুলি কোৱা হয় ইয়াৰ কাৰ্যকাল 6 বছৰ আৰু ইয়াৰ প্ৰতি 1/3 সদস্য প্ৰতি 2 বছৰৰ মূৰে মূৰে অৱসৰ গ্ৰহণ কৰে Who appoints the Prime Minister of India ভাৰতৰ প্ৰধানমন্ত্ৰী কোনে নিয়োগ কৰে ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব ভাৰতৰ ৰাষ্ট্ৰপতিয়ে Question number 45 How many members of the Legislative Assembly should be present to hold the session of the House বিধানসভাৰ অধিৱেশন চলিবলৈ ন্যূনতম কিমান সংখ্যক সদস্য উপস্থিত থাকিব লাগে ইয়াৰ শুদ্ধ বিকল্প হ'ব 1/10 10 ভাগৰ 1 অংশ সদস্য উপস্থিত থাকিব তেতিয়াহে বিধানসভাৰ অধিৱেশন চলিব আৰু এই কথাখিনি কুৰাম বুলি কোৱা হয় Question 46 Who is the guardian of the fundamental rights enumerated in the Constitution of India ভাৰতৰ সংবিধানৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত মৌলিক অধিকাৰসমূহৰ ৰক্ষক কোন ইয়াত বিকল্প আমাক যিখিনি দি আছে তাৰ শুদ্ধ বিকল্প হ'ব সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ভাৰতৰ উচ্চতম ন্যায়ালয়ক ভাৰতৰ মৌলিক অধিকাৰসমূহৰ ৰক্ষক বুলি কোৱা হয় In which article of the Constitution the provision of the formation of Gram Panchayat has been mentioned ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত গাঁও পঞ্চায়তৰ গঠন সম্পৰ্কে উল্লেখ আছে ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব আৰ্টিকল 40 আৰ্টিকল 40 40 নং অনুচ্ছেদত গাঁও পঞ্চায়তৰ গঠন সম্পৰ্কে উল্লেখ আছে 48 In which article of the Constitution the terms of the President is mentioned ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল লগত জড়িত বিকল্প দি আছে 74 56 66 and 120 শুদ্ধ উত্তৰ হ'ব 56 ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল 5 বছৰ আমি সকলোৱে জানো এই কথাখিনি ভাৰতীয় সংবিধানৰ 56 নম্বৰ আৰ্টিকলত দিয়া আছে Which article is related to the amendment of the Indian Constitution ভাৰতীয় সংবিধান সংশোধনৰ লগত কোনটো অনুচ্ছেদ জড়িত ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব আৰ্টিকল 368 368 নং অনুচ্ছেদত ভাৰতীয় সংবিধান কিদৰে সংশোধন কৰিব পাৰি সেই বিষয়ে বিতংকৈ উল্লেখ কৰা আছে From either house of the Parliament, the initiative of amendment of the Constitution can be started. সংবিধান সংশোধন কৰিবলৈ কোনো অনুচ্ছেদ এই কথাখিনি ভাৰতীয় সংসদৰ যিকোনো সদনে উত্থাপন কৰিব পাৰে লোকসভাই উত্থাপন কৰিব ৰাজ্যসভাই কৰিব পাৰে কিন্তু এটা কথা মনত ৰাখিব লাগিব যদি বিত্তীয় বিধেয়ক হয় এই বিধেয়ক কেৱল মাত্ৰ লোকসভাতে উত্থাপন কৰিব পাৰে পোন প্ৰথমতে সাধাৰণ বিল লোকসভাতে পাৰি ৰাজ্যসভাতে পাৰি Question number 50 আৰু আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্ন Bodoland Territorial Council is as a result of which of the following constitutional provisions আৰু এই প্ৰশ্নটি 2022 চনৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেন্ট এক্সামত দিয়া আছিল নিম্নলিখিত কোনটো সাংবিধানিক ব্যৱস্থাৰ আধাৰত Bodoland Territorial Council সৃষ্টি হৈছে ইয়াত বিকল্পসমূহ হ'ব
শুদ্ধ বিকল্পটি হৈছে 6th শিডিউল 6ষ্ঠ অনুসূচীৰ মতে বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল BTC গঠন কৰা হৈছে মৰমৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানেই আপোনালোকে আজিৰ বিষয়বস্তু ইয়াৰ উপস্থাপন কেনে পালে কমেণ্ট যোগে জনাব আপোনালোকৰ পৰা সদায় গঠনমূলক দিহা পৰামৰ্শ কামনা কৰোঁ যাতে পৰৱৰ্তী ভিডিঅ' মই আৰু উন্নত কৰিব পাৰোঁ আপোনালোকে এই ভিডিঅ'ৰ যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটি চাই আছে চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন ভাল পাইছে চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ ভিডিঅ' সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ